আপুনি এডাল ইউজ কৰিব মানে এডাল ব্ৰাছ মানে এটা বাটন এটা দেখিছে এই বাটনটো কিবা চলি থাকিব বাটন এই বাটনটো দেখিছে এই বাটনটো এনেকুৱা লগাই দিব তাৰপিছত ব্ৰাছডাল লৈ দিব দেখিছে বাটটো উলিছে কিবা আৰু এডাল লৈ দিব আপোনালোকক কিলকিলাব খালি কষ্ট হ'ব কৰি ব্ৰাছ কৰিবলৈ এই এইডাল হাতখনত কাৰেণ্টৰ চুইচ থকাৰ লাগিব আৰু এইটো এই লগ কাৰেণ্টৰ চুইচ নাই চ' আৰু এইডাল লিখিছে আৰু এডাল কৰ্মী এডাল দিছে এইডাল কেনেডাল চেঞ্জ কৰিবলৈ যদি এইডাল আপোনাৰ চেঞ্জ কৰিবলৈ বুলি যায় যেতিয়া এইটো খুলি ল'ব আৰু তথাপিও আকৌ বেছিটো টিপিব তথাপিও চলি থাকিব কাৰেণ্ট চলি থাকিব তথাপিও বুজিছা আপোনাৰ যদি সৰু ল'ৰা ছোৱালীক লাগে যদি লাগিলে আপোনালোকে ক'ব এনেকৈ আপোনাৰ যদি ব্ৰাছডাল এনেকৈ বেয়া কৰিবলৈ মন যায় এনেকৈ বেকাকে লগাই আপুনি চুইচটো দি দিব পাপাই আকৌ নতুন আনি দিব তেতিয়া আৰু এই গুটি এটাত ভৰাব লাগিব এই ব্ৰাছডাল আৰু বাৰু শুনক আপোনাৰ যদি এলেগুৱা থকাডাল নাপায়ো তথাপিও তাত বেলেগো আছে এডাল ডাঙৰ মানুহ থকাও আছে এখন সৰু ল'ৰা ছোৱালী থকাটো ক'ত পায় এইডাল ব্ৰাছ অৰ্ডাৰ দিলে হ'ব ক'ত অৰ্ডাৰ দিবলৈ অনলাইন অৰ্ডাৰ এমাজন $350 It's very cheap. Yeah, I want